এৰা বনোৱাৰ নমুনা, অন্ধবিশ্বাসৰ নমুনা। দেখাত এনেকুৱা লাগিছে যেন কোনো সাংস্কৃতিক অনুষ্ঠানৰহে কাৰ্যসূচী। পিছে নাচৰ নামত এইবোৰ কি? দেও ভূত লম্ভা দি জিভা মেলি নাচিছে এজনে, আৰু তাতে সহযোগ কৰিছে সহযোগীৰ দলে। হঠাৎ ভাৱ হ'ব মানসিক ভাৰসাম্য হেৰুৱাইছে নেকি এই নতুৱাৰ দলটোৱে? পিছে এইবোৰ ভেকুলী জাপ চাবলৈকে গোট খাইছে গাঁওখনৰ ৰাইজ। গভীৰ কৌতূহলেৰে চকুৰ পতা জাপ নোখোৱাকৈ ত তকৈ চাইছে নতুৱাৰ নাচ। পিছে মানসিক ভাৰসাম্যহীন লোক বুলি যাক ভাবিছে সিয়ে হ'ল মহাচতুৰ। এইবোৰ আজব নাচ নাচি গাঁৱৰ মানুহৰ মাজত নিজকে বেজ হিচাপে বিশ্বাস জন্মাইছে এই নতুৱাই। বেজালীৰ নামত তামাৰ হাতৰ অক্সিগুৰি গাঁৱত দুদিন ধৰি এই নতুৱাই চলাই গৈছে ভণ্ডামি। আধুনিক চিকিৎসাক উপহাস কৰি এই বেজে অদ্ভুত নাচ নাচি চলাই গৈছে চিকিৎসা। তাকে সঁচা বুলি ভাবি গাঁৱৰ সাধাৰণ ৰাইজে এইদৰেই উপভোগ কৰিছে চিকিৎসা মনোৰঞ্জন। শ শ ৰাইজক বুৰ্বক বনাই ধন লুটি নিয়াৰ চেষ্টা কৰা এই ভণ্ড বেজটোৰ নাম আশ্ৰাফুল হক। ধুবুৰী জিলাৰ বালাজনত ঘৰ আশ্ৰাফুল হকৰ। বৃহৎ ধনৰ বিনিময়ত বেজটোৰ নেতৃত্বত 10-12 জনীয়া দল এটাই বিভিন্ন ৰোগীৰ ঘৰলৈ গৈ নৃত্য গীত আৰু অস্বাভাৱিক ভংগীমাৰে চলাই চিকিৎসা। ৰোগীৰ আত্মীয়ক বিভিন্ন প্ৰলোভন দেখুৱাই এনেকৈয়ে চিকিৎসা চলাবলৈ দলটো উপস্থিত হয় তামাৰ হাতৰ অক্সিগুৰি গাঁৱৰ এজনৰ ঘৰত। এনে অন্ধবিশ্বাসৰ খবৰ পাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তামাৰ হাত প্ৰাথমিক চিকিৎসালয়ৰ পৰিচালনাৰ দায়িত্বত থকা চিকিৎসক ডাক্তৰ ধ্ৰুৱ ৰায়ে। যোৱা দুদিনৰ পৰা এনেকৈ ট্ৰিটমেণ্ট বুলিতো মই একচুৱেলি ক'ব নোৱাৰোঁ, মানে বহুত ধাৰণা আছে, তাৰমানে ভুগি আছে এই অঞ্চলৰ মানুহখিনি এনেকুৱা অন্ধবিশ্বাসৰ বলি হৈ পেচেণ্টখিনিৰ যদি আমাৰ মানুহখিনিৰ যদি কিবা এটা ক্ষতি হয়, যাৰ কাৰণে মই ভাবোঁ এইটো মোৰ লগতে প্লাছ এই অঞ্চলৰ ৰাইজৰ লগতে আপোনালোকৰো বহুত এটা দায়িত্ব আছে বুলি মই ভাবোঁ। জিলাই জিলাই চিকিৎসা মহাবিদ্যালয় স্থাপন কৰি ৰাইজৰ মাজত স্বাস্থ্য সজাগতাৰ সৃষ্টি কৰাৰ সময়তে কেনপুৰ ভিতৰুৱা অঞ্চলত দেখা গৈছে এনে অন্ধবিশ্বাসৰ দৃশ্য। তামাৰ হাতৰ পৰা শহীদুল হকৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।